সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৰে বাবে এটা বেয়া খবৰ, যিসকলে নেকি আপোনালোকৰ গাড়ী বা আপোনালোকৰ বাইক বা আপোনালোকৰ যিবিলাক নেকি ভেহিকেলছ আছে সেইবোৰত যদিহে আপোনালোকে পেট্ৰল বা ডিজেল 100 টকাৰ 200 টকাৰ 500 টকাৰ 1000 টকাৰ ভৰায়। কিন্তু বন্ধু বান্ধৱীসকল, কিয় মই আজি ইয়াৰ বিষয়তে ক'ম, গতিকে বন্ধু বান্ধৱীসকল মই শ্ৰীপান গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আপোনালোকে যেতিয়া এটা তেল ডিপুত তেল ভৰাবলৈ যায় তেতিয়া হয়তো আপোনালোকে 1000 টকাৰ তেল ভৰায় বা 200 টকাৰ বা 100 টকাৰ তেল ভৰায়। কিন্তু যিসকলে নেকি এনেধৰণৰ 200 টকা 1000 টকা 500 টকা এটা যোগাত্মক সংখ্যাত তেল ভৰায় তেওঁলোকৰ বাবে এটা বেয়া খবৰ, কিয়নো এটা নিউজত প্ৰকাশ পোৱা মতে যিমানবোৰ নেকি তেল ডিপু থাকে সেই তেল ডিপুসমূহে মানুহক ঠগিবৰ বাবে তেওঁলোকে কি কৰে, তাত এটা নাম্বাৰ ছেট কৰি থোৱা থাকে, অৰ্থাৎ 200 টকা 100 টকা 500 টকা এনেধৰণৰ এটা নাম্বাৰ ছেট কৰি থোৱা থাকে। অৰ্থাৎ এনেবোৰ নাম্বাৰ যদি তেলসমূহ ভৰায় তেন্তে তেলসমূহ ভৰোৱাৰ লগে লগে কিছু পৰিমাণৰ তেল কমি সোমায়। গতিকে বন্ধুসকল, যিসকলে নেকি এনেধৰণৰ নাম্বাৰত তেল ভৰায় 100 টকাৰ 200 টকাৰ 500 টকাৰ, গতিকে আপোনালোকে এতিয়াৰ পৰাই ভৰোৱাটো বন্ধ কৰক, কিয়নো আপোনালোকে এবাৰ তেল ভৰাওঁতে বহু পৰিমাণৰ লোকচান খাই আছে। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যিসকলে মোৰ পৰিয়ালত আপোনালোকে আহিছে প্লিজ চেনেলৰ পৰা ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় হিন্দ।